হয়সক বিজয় দশমীৰ দিনটো তেনেকৈ ব্যস্ততা দেখা গৈছে সকলো ফালৰ পৰা মই ষ্টুডিঅৰ পৰা উলাই আহিছো যেহেতু গণেশগুৰিত যথেষ্ট বেছি ভিৰ পৰিলক্ষিত হৈছে কেমেৰা পৰ্সন অপূৰ্ব সেই ভিৰ আপোনাক দেখুৱাব সমান্তৰালকৈ আমি লোকসকলৰ সৈতে কথা পাতিম বিজয় দশমীৰ দিনটোত পথ নিৰ্দেশনা জাৰি কৰা হৈছে বিভিন্ন প্ৰান্তত পথ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু সেই পথ নিৰ্দেশনা কোনফালেৰে আপুনি যাব কোনফালেৰে নাযাব তাৰ কথা ইতিমধ্যে প্ৰশাসনে জাৰি কৰিছে আৰু নিউজ 18ৰ দৰ্শকক আমি প্ৰতিটো মুহূৰ্তত দেখুৱাই গৈছো এয়া হৈছে গণেশগুৰিৰ কাহিলিপাৰালৈ যোৱা ৰাস্তাটোৰ সন্মুখৰ এই দৃশ্য এফালেৰে আপুনি জুৰোদত যাব পাৰে আনফালেৰে আপুনি গণেশগুৰিৰ আন্তমূৰলৈ যাব পাৰে কিন্তু এই মুহূৰ্তত আমি দেখুৱাইছোঁ ওপৰতো এবাৰ অপূৰ্ব যদি দেখুৱাই অপূৰ্ব এক পৰিৱেশে বিৰাজ কৰিছে তলেৰে যিহেতু প্ৰতিমাসমূহ বিসৰ্জন দিবৰ বাবে লৈ যোৱা হৈছে লালি নিচিগা শাৰী দেখিবলৈ পোৱা গৈছে ইয়াত পথসমূহ এতিয়া ধৰিব পৰা হোৱা নাই কাৰণ লোকাৰণ্য হৈছে পৰিৱেশে লোকাৰণ্য পৰিৱেশে বিৰাজ কৰিছে তেওঁলোকে সকলোৱে হাতে হাতে কেমেৰা একো একোটা লৈছে আৰু ওপৰৰ পৰাই যিসকলে তললৈ আহিব পৰা নাই তেওঁলোকে ওপৰৰ পৰাই দৃশ্যসমূহ পৰিদৰ্শন কৰিছে ইয়াত থকা আমি বাহনসমূহ দেখুৱাম প্ৰতিমাৰ বাহনসমূহ এই মুহূৰ্তত আমি দেখুৱাবলৈ যত্ন কৰিম অপূৰ্ব দেখুৱাব পাছফালে কাহিলিপাৰাৰ ফালৰ পৰা যিকেইখন পূজা সমিতি ইতিমধ্যে আহিছে কাহিলিপাৰাত কেইবাখনো পূজা সমিতি ইতিমধ্যে দেখা গৈছিল আমি দেখুৱাইছিলোঁ কাহিলিপাৰাৰ পৰা পূজা কমিটিসমূহে সুন্দৰকৈ আয়োজন কৰা এই পূজাসমূহৰ প্ৰতিমা বিসৰ্জন কৰি দিবলৈ আৰম্ভ কৰিছে আমি যিহেতু কালিৰ পৰা দেখুৱাইছিলোঁ বতৰৰ কথা এই মুহূৰ্তত অলপ অলপ বৰষুণ পৰিছে অৱশ্যে দুই এটোপাল বৰষুণ পৰিছে আৰু তাৰ মাজেৰে ঢাক ঢোলৰ শব্দৰে মাক অষ্টভুক্ত নয়নেৰে সকলোৱে বিদায় দিবলৈ এনেকৈ উঠি পৰিলক্ষিত হৈছে আমি দৃশ্যসমূহ দেখুৱাইছোঁ লগতে আমি ভক্তপ্ৰাণ ৰাইজৰ সৈতে কথা পাতি যাম এয়া আচল মেলি দিছে আপুনি নহয় জানো যদিহে ইয়াতে মাৰ কিবা অকণমান মৰম পৰে বা আশীৰ্বাদ পৰে তাৰ বাবে আচল মেলি দিয়া পৰিলক্ষিত হৈছে মেলি দিছোঁ অকণমান চাউল পালে সেইটো মাৰ আশীৰ্বাদ আৰু যদি অকণমান চাউলো পোৱা যায় তাৰ কাৰণে ৰৈ আছে আৰু তুমি ক'ৰ পৰা আহিছা মায়ে পাইছানে চাউল তেতিয়াৰ পৰা ডাউনটাউনৰ পৰা আহিছা মাটো গুচি গ'ল এতিয়া বেয়া লাগিছে নেকি আৰু এয়া আমি আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা দৃশ্য দেখুৱাইছোঁ আপুনি ক'ব বিচাৰিছে বাৰু এগৰাকী ভক্তই ক'ব বিচাৰিছে আমি তাৰ ওচৰলৈ আহিছোঁ কওক দুৰ্গা পূজা খুবেই ভাল লাগিছে দুৰ্গা পূজাটো আজি গ'ল মনটো কিবা বেয়া লাগি গ'ল কান্দু কান্দু হৈ আছো এবাৰ নৃত্য দেখা পাম দুৰ্গা পূজা ইবাৰ যাতে পূজাটো ভালকৈ গ'ল তাৰ বাবে ধন্যবাদ মই মোৰ ফালৰ পৰা ধন্যবাদ দিলোঁ আপোনাকো ধন্যবাদ জনাইছোঁ আকৌ বিজয় দশমীৰ শুভেচ্ছা জনাইছোঁ আৰু এনেকৈ ভিৰ পৰিলক্ষিত হৈছে লোকাৰণ্য হোৱা পৰিলক্ষিত হৈছে সেন্দুৰ খেলিছিলে তোমালোকে অঁ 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 সেন্দুৰ খেলিছিলে দিনত সেন্দুৰ খেলিলে চাগে নহয় জানো ক'ৰ পৰা আহিছে আমি লালমাটিৰ পৰা আহিছোঁ লালমাটিৰ পৰা ইয়াতে কেইখন পূজা গ'ল এতিয়ালৈকে দেখা পাইছোঁ পাইছোঁ 10-12খনমান পালোঁ 10-12খনমান গ'ল আপোনালোকক বিজয় দশমীৰ শুভেচ্ছা জনাইছোঁ আৰু আৰু আমি অপূৰ্ব ব্যস্ত হৈ আছে আপোনাৰ প্ৰতিমাসমূহ আহি থকাৰ দৃশ্য দেখুৱাবলৈ আৰু বৰষুণৰ পৰিমাণ ক্ৰমাৎ অকণমান বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে বৰষুণৰ টোপালবোৰ অকণমান ডাঙৰকৈ পৰিছে এই মুহূৰ্তত তথাপিতো আমি চেষ্টা অব্যাহত ৰাখিম যাতে তেওঁলোকৰ সৈতে কথা পাতিব পাৰোঁ ইয়াত উপস্থিত থকা ভক্তপ্ৰাণ ৰাইজৰ সৈতে কথা পাতিব পাৰোঁ ইয়াত যান জঁটো নিয়ন্ত্ৰণ কৰিবৰ বাবে যত্নপৰ হৈছে প্ৰত্যেকে ক'ৰ পৰা আহিছা গুৱাহাটীৰ পৰাই আহিছা এইটো বজাব জানা নে নাই বজোৱা এই অপূৰ্ব দেখুৱাব অৱশ্যে বাহনখন আমি দেখুৱাম এই মুহূৰ্তত আৰু বৰষুণো বৃদ্ধি পাইছে এই সকলোৱে আশীৰ্বাদ ল'বলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে প্ৰত্যেকে নিজৰ নিজৰ কেমেৰাত আবদ্ধ কৰিবলৈ যত্নপৰ হৈছে দৃশ্যসমূহ আৰু মা দুৰ্গাক বিদায় দিয়াৰ এই দৃশ্য আপোনাক গণেশগুৰিৰ তলৰ পৰা দেখুৱাইছোঁ সমান্তৰালকৈ আমি বতৰো দেখুৱাম ফৰকাল বতৰৰ পৰা এতিয়া ডাৱৰীয়া হৈছে আৰু শেষবাৰৰ বাবে মাক এবাৰ ওচৰৰ পৰা চাবলৈ প্ৰতিমাক ওচৰৰ পৰা চাবলৈ সকলোৱে ভিৰ কৰিছে পুষ্পাঞ্জলি ল'বলৈ পুষ্প ল'বলৈ সকলোৱে এনেকৈ আচল পাতি দিয়া পৰিলক্ষিত হৈছে কিমান পালে মাৰ আশীৰ্বাদ পালে আপুনি আপুনি লৈছে নে নাই প্ৰসাদ পাইছে নে নাই খুব ভাল লাগিছে মাই আহিছে মাই যাব আজি খুব ভাল লাগিছে আপোনাক শুভেচ্ছা জনাইছোঁ আকৌ আহিব মাক আমি আচল এনেকৈ মেলি দিছে প্ৰত্যেকে দেখুৱাইছোঁ আমি আৰু অপূৰ্ব অলপমান দূৰত আমি দেখুৱাইছোঁ কোনোবাই হয়তো জুইও এনেকৈ মুখত লৈ জুই জ্বলোৱাৰ এক কাৰিকৰী কৰি থকা পৰিলক্ষিত হৈছে যিটো হয়তো নকৰাটো ভাল কিন্তু হ'লেও সেই দৃশ্য দেখা গৈছে
এখন পূজা মণ্ডপ আমি এনেকৈ দেখুৱাইছো ভিৰ লানি নিছিগা খুব আৰু তাৰ মাজত বাহন সমূহৰ মাজত কিছু কাৰুকাৰ্য কৰা পৰিলক্ষিত হৈছে দুখা হকি ক্ৰীড়া কৰা পৰিলক্ষিত হৈছে সকলকে পূজা খুবেছা অ হেলমেট হেপি পূজা হেপি পূজা হেপি পূজা আৰু এয়া অপূৰ্বা দেখুৱাইছে এটো এটো উঠা কেতিয়া পৰা কৰিছা তুমি এটো কেতিয়া পৰা কৰিছা ভয় না লাগে ভয় না লাগে হ্যাঁ কেৰাসিন তেলিয়া আজি আজি ফাস্ট আৰু গিলি দিয়া নাইটো আজি ফাস্ট আজি ফাস্ট yes সবা গাত কৰিব পাৰে তুমি কৰিছা হ্যাঁ ও কৰিছা এটো Why not? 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 আৰু এনেকৈ প্ৰশাসনৰ লোকসকল যেহেতু আমি দিশপুৰক দিশপুৰৰ যানবাহন আৰক্ষীক আমি শ্ৰেষ্ঠত্বৰ বটা দিছিলোঁ কমিটিৰ লোকসকল আছে সকলোকে লৈ যোৱা হ'ব এবাৰ আমি মাস্কুৱা লৈ যাম মাস্কুৱা দিয়া হ'ব হয় হয় মনৰ ভাব চাগে অকণমান দুখ লগা মনটো বহুত বেয়া লাগিছে ইমান দিনৰ পৰা কষ্ট কৰি পেলাই আজি লাষ্ট মানে অহা বছৰলৈ আৰু আমি নাপাম নাপাম আৰু যেন ভালে ভালে হৈ যাওক একো অশান্তি নহোৱাকৈ থাকে কামনা কৰোঁ ধন্যবাদ ধন্যবাদ আৰু এয়া আশীৰ্বাদ লবলৈ গৈ মই হয়তো অপূৰ্বৰ পৰা অকণমান আগলৈকে আহি গলোঁ আমি অপূৰ্বৰ ওচৰলৈ আকৌ যাম এনেকৈ সকলোৰে মাজত আনন্দৰ বন্যা বোৱা পৰিলক্ষিত হৈছে কেমেৰা পাৰ্চন গৰাকীৰ ওচৰলৈ আমি যাবলৈ যত্নপৰ হৈছোঁ আৰু এই পৰিৱেশ নিউজ এইটিনৰ দৰ্শকক আমি পৰৱৰ্তী সময়তো দেখুৱাই যাবলৈ যত্ন কৰি যাম এনেকৈ এয়া পৰিৱেশ কেৱল এটা ঠাইৰে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাজ্যৰ মই অপূৰ্বক বিচাৰি বহুত দূৰলৈকে গুচি গৈছিলোঁ অপূৰ্বৰ লগতে আছে অপূৰ্বই এই দৃশ্যসমূহ দেখুৱাই গৈছে বনেতটো বহি আনন্দ কৰা পৰিলক্ষিত হৈছে দুৰ্গা মা কি যে দুৰ্গা মা কি যে বৰষুণ দিয়াৰ কাৰণে মনটো বেছি বেয়া লাগিলে নাই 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 হেংৰাবাৰী নিজৰাপুৰৰ পৰা আহিছো ঠিক আছে আমি এনেকৈ কথা পাতি যাম অপূৰ্বই দেখুৱাই যাব অপূৰ্ব এই পৰিৱেশ বিনন্দীয়া এক পৰিৱেশ তেওঁ দেখুৱাই গৈছে অপূৰ্বই ওপৰৰ ভাগৰো দৃশ্য আমি দেখুৱাম ৰঙানীলা লাইটৰ মাজত তেওঁলোকে কেমেৰা কৰিছে আমাৰ কেমেৰাই তেওঁলোকৰ কেমেৰাক আবদ্ধ কৰিছে প্ৰত্যেকে গাড়ী তাত ৰখাইছে অৱশ্যে যান জঁটৰ পৰা মুক্ত কৰিবৰ বাবে ট্ৰাফিকসমূহ যথেষ্ট ব্যস্ত হৈ আছে তেওঁলোকে সুচাৰুৰূপে কাম কৰিছে মাইনা ক'ৰ পৰা আহিছা পাইছা তুমি এয়া তুমি গৈ কি কৰিবা কচোন এইকেইটা চাউলখিনি লৈ চাউলখিনি লৈ নিজৰ পঢ়া টেবুলত থ'ম তেতিয়া কি হ'ব পঢ়া টেবুলত থ'লে অলপমান মায়ে যিমান জ্ঞান দিয়ে ল'ম আৰু মানে মাৰ পৰা জ্ঞানখিনি ল'ম নপঢ়িলে লাভ হ'ব নে নাই পঢ়িব লাগিব আৰু মাৰ পৰা অকণমান সহায়ো লাগিব আচ্ছা আচ্ছা তেতিয়া দুটামান চাউল ময়ো ল'ব লাগিব পঢ়া শুনা যাতে ভালকৈ কৰিব পাৰোঁ ন ঠিক আছে শুভেচ্ছা জনাইছোঁ কি কোৱা বুজাইছে ভালেই লাগিল কোৱা কেনেকুৱা লাগিল সঁচাকৈ আগলৈ আহা কেমেৰাই নহ'লে নেদেখিব কেনেকুৱা লাগিল ভাল লাগিল
Bridger upor upram, Ganeshgiri bridger upor upram, udah sudah dikhuai sih. Lagu teh kanfulir upram, rambo kore belu nolok ya, hokul udah hati hati thoka pori lokhe tohose. Apalatik kore macet anondo, akan man dukhu asih. Ei bosor oleh gol, akur pura mau kudi bola thaki gol, loe tani lo gusi gol. Ami ane kore udah sudah dikhuai jam news itu udah dorkokok, aru kisahomar pasute, ami এই খন্তিয়া হাও আহিছে লগতে বৰখনৰ পৰিমাণ যেতিয়া বৃদ্ধি পাইছে এই দৃশ্য আমি পৰৱৰ্তী সময়ত দেখুৱাই যাম লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত সেই দৃশ্য দেখুৱাই আছো আমি আকৌ সংযুক্ত হবলৈ যত্ন কৰি যাম আপোনালোকৰ সৈতে